জুমি জুমি চাই বুকুৰে গোপন বেথা। ঘৰৰ আগচোতালত কোনোবাই মেঘবোৰ শুকাবলৈ মেলি দিছে। অচিন কবৰ এটাত বহি নিজতে গলি গৈছো মই। এইটো ইমান ধুনীয়া লোকেশ্যন মানে গাঁৱৰ, এইটো চাওক না, ইফালে পথাৰ, এইটো চাইডে ধুনীয়া ধুনীয়া। হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আশা কৰোঁ সকলো ভালে আছে। তো মই একদম টিপটপ। আমি অকণমান ট্ৰেইনিং পাৰপাছত গুৱাহাটীলৈ আহিছিলোঁ। এইবিলাক আমাৰ উদন্ত যুৱকবিলাক আছে। চ' আমি এতিয়া অকণমান ওলাই গৈ আছোঁ আজি চানডুবিৰ ফালে। আমাৰ ট্ৰেইনিং শেষ অলমষ্ট। তো ধুনীয়াকৈ এটা এক্সপ্ল'ৰ ভিডিঅ' হ'ব আজি। লগত আছে আমাৰ বিখ্যাত সমাজসেৱক, সাহিত্যিক, একেধাৰে মানে নৱজ্যোতি কলিতা, আৰু আমাৰ নতুন ড্ৰাইভাৰ, একদম নতুন ড্ৰাইভাৰ, চিম্পল ড্ৰাইভাৰ, আৰু এইফালে বিখ্যাত মেনেজাৰ মেনেজমেণ্টৰ। ক'ত কি হ'ব আজি প্লেনিংটো কওকচোন, চিডুলটো? আমি আজি ভাবিছোঁ আমি অলপ ওচৰৰ পাজৰৰ জেগাবোৰ পৰিদৰ্শন কৰোঁ, আৰু লোকেল ধাবা বুলি এখন আণ্টি দোকান আছে, তাতে আমি আজিকালি লোকেল একদম শামুক চামুক খাম নেকি, একদম পুৰা দেশী খাম। কি দেশী বস্তু পায় মানে খাব পৰা বস্তুখিনি আৰু। সদায় আমি চাইনিজ ইটালিয়ান এইবোৰ খাই থাকোঁ। আজি চ' এতিয়া বোলো আমি যাত্ৰাটো আৰম্ভ কৰোঁ। চ' গাইজ, আমি এতিয়া গৈ আছোঁ চানডুবি, আৰু পাম আৰু আমি এতিয়া ইয়াতে ধুনীয়া লোকেশ্যন, ফটো চটো উঠিলোঁ, আৰু ইনষ্টাগ্ৰামত চাব ধুনীয়া ধুনীয়া ফটো। তো এতিয়া বলক ডাইৰেক্ট তাতে। ফাইনেলি আমি পাই গ'লোঁ চানডুবি লেক, ৰাজাদুৱাৰ এৰিয়া। তো এতিয়া এইটো চাইডে আছে আপোনাৰ পথবিলাক আছে, তো তাত গৈ এতিয়া চাই আছোঁ বলক। নাই, এনেই আৰু ধুনীয়া ভাল জেগাত থাকিব, বহিব পৰা জেগা আছে যদি। এজনৰ 100। চ' গাইছ, এতিয়া আমাৰ বটিং হ'ব। কি আপুনি পুৰা চাইডত লৈ লৈছে মানে? মই কি কয় মাউট নে কি টাইটানিক কৰি বছ হেৰি নাই। কি কথা পাতিছে, কি আছিলে গানটো? মনে অকলে কাৰ কথা ভাবিছে, দূৰণিৰা থুপি তৰা, জুমি জুমি চাই বুকুৰে গোপন বেথা, কোনেও দেখা নাই, ঐ ৰিঙা ৰিঙা লাগে, ৰিঙা ৰিঙা লাগে, ৰিঙা ৰিঙা লাগে কিয় যে। চ' গাইছ, এতিয়া আমি ইয়াত আইলেণ্ড এটাত আহিছোঁ। পেচকা লগাই দিছোঁ। এই আইলেণ্ডটোৰ নাম কি মনোজ দা? আমি দেশী বিয়াৰ গ্ৰিলছ। আইলেণ্ডত বহুত ৰাইজে DSLR লৈ ফটো উঠি আছে। এই যে ৰিজৰ্ট আছে নেকি, ইয়াত থাকিব পাৰিলে বন্ধ লাগিব। চ' গাইছ, এইটো হৈছে চানডুবি লেকৰ কেম্পিং ছাইট। তো কাৰেণ্টলি এতিয়া বাৰিষা ছিজন না, বাৰিষা ছিজনত মানে এইটো পাৰালৈকে অফ থাকে, আৰু আমি দেখিছোঁ মেক্সিমামখিনি অফে আছে, চাগে ফাংচনেল নহয়। এইটো উইণ্টাৰ ছিজনত বৰ ধুনীয়া, মই ফটো চটো দেখিছিলোঁ, ভিডিঅ' দেখিছিলোঁ, ধুনীয়া মানে কেম্পিং হয়, আৰু এইবিলাক মানে অলপ তেতিয়া ক্লিন থাকে ন। এতিয়া বাৰিষা ছিজন। আমি অসমৰ সকলোৱে জানো ইতিহাস প্ৰসিদ্ধ
1897 চনৰ 1897 যোনটো আৰ্থকুৱেক হৈছিলে অসমৰ, তো সেই আৰ্থকুৱেকটোত এইবিলাকতো পাহাৰ আছিলে বুলি কৈছিলে, আৰু আৰ্থকুৱেকৰ কনচিকুৱেঞ্চ হিচাপে এই পাহাৰবিলাক সোমাই এইটো নেচাৰেল লেক বনি গ'ল। আৰু ইয়াৰ পানীটো সোমাই আপোনাৰ কুলচি নদীৰ পৰা, তো ইয়াৰ এইটো চাইডে চাগে কুলচি নদী আছে, তো তাৰ পৰা পানীটো সোমাই, আৰু তেতিয়াৰ পৰা এইটো চানডুবি লেক। আৰু হিষ্টৰিকেলি আৰু কিবা কিবি ইয়াৰ ষ্টৰি আছে, মই জানিলে আপোনালোকক জনাম। এয়াতো চালেও গম পায়, মানে চাৰিও চাইডে, এইটো চাইডেও পাহাৰ আছে, ছানছেট হ'ব, আৰু এইটো চাইডেও পাহাৰ আছে। এই গোটেই কেইটা চাইডতে মানে পাহাৰ আছে, আৰু মাজতে এই লেকটো বিৰাট ধুনীয়া। আৰু এইটো এটা অসমৰ খুব ধুনীয়া টুৰিষ্ট এট্ৰেকশ্যন। আমি অসমৰ মানুহবিলাকে প্ৰায় নাহোঁ, হ'লেও আমি আজি আহিও দেখা পাইছোঁ বাহিৰৰ মানুহ দুই এজন আছে। ইয়াৰ সন্মুখত গভমেণ্ট লজো আছে, তো আহক আপোনালোকে, বিৰাট ধুনীয়া। ইয়াত আমি বটত উঠিলোঁ, পাৰ পাৰ্চন 100। আৰু এতিয়া মোৰ লগত থকা প্ৰসিদ্ধ মানুহকেইজনক সুধো ৰ'ব, চানডুবি লেকৰ বিষয়ে কি কয় ইহঁতে, চাই থাকক। চানডুবি লেকৰ বিষয়ে অলপ কোৱা। মই নাজানো। চানডুবি লেকৰ বিষয়ে অলপ কওক। মই জানো, কিন্তু এতিয়া ক'বলৈ মন নাই, পিছত ক'ম দিয়ক। চ' ছাৰ, আপুনি কি চানডুবি লেকৰ কথা অলপ ক'ব নেকি? কি ক'ম বাৰু, বহুত বছৰ আগৰ কথা। কিমান বছৰ আগৰ? ৱাও, কি লেভেলত ফটোগ্ৰাফী হৈ আছে আমাৰ, বা কি লেভেল। এইফালে এটা ফটোগ্ৰাফাৰ। ফুল নিচিঙিবা, এইটো তেজীমলাৰ হয়। তেজীমলা আহি যাব নব, তেজীমলা দিয়া। এতিয়া আমাৰ নৱজ্যোতি কলিতাই এটা ধুনীয়া কবিতা আবৃত্তি কৰিব। কবিতাৰ শিৰোনামা কি হৈছে? ভেটফুল। ভেটফুলৰ বাগিচা এখনত খোজ দিব লওঁতে বেলি উভতি, ঠিক ভালপোৱা বিচাৰোঁতে মানুহ উভতাৰ দৰে। গোলপীয়া ফুলৰ কলিটোক বেঙুনীয়া সাপ এডালে পকাই ধৰিছে। সাপৰ চকুত কি সুখ, কি অসুখ। ঘৰৰ আগচোতালত কোনোবাই মেঘবোৰ শুকাবলৈ মেলি দিছিল। অচিন কবৰ এটাত বহি নিজতে গলি গৈছোঁ মই। কোন দিশে গ'লে মানুহে বিচাৰি পায় মানুহ। ভাল পোৱাৰ বাবে ফুল ছিঙা মানুহবোৰ জানো প্ৰেমিক হ'ব পাৰে? কাৰণ ফুল সকলো প্ৰেমিকৰ বাবে প্ৰথম প্ৰেম। এৰি থৈ অহা ৰাস্তাটোৰ পিছতে এটা ৰাস্তা থাকে। সকলো ৰাস্তাৰে শেষত নিৰহ আৰু অগতানুগতিক। ৰাইজে পুৰা বটিং চটিং কৰি Wind it up. কেনেকুৱা অনুভৱ? বহুত ভাল। তোমাৰ কবিতাটো ৰাইজে সঁহাৰি জনাব বুলি আশা থাকিল। একদম ধন্যবাদ। কবিতাটো কেনেকুৱা হৈছে কমেণ্ট কৰিব। এই ট্ৰেইনটো টাইমত খোজ কাঢ়িব পাৰিলে হয়। এতিয়া আমি যাম ৰাণী খামাৰ আৰু চাইট চিং। আজি মানে কি এটা ভাল লাগিছে, মানুহ ইমান নাই। ইমান বেছি মানুহ হ'লে ভাল নালাগে। আজি ধুনীয়া একদম উপভোগ কৰিব পাৰিছোঁ। বহুত উপভোগ কৰিব পাৰিছোঁ। বটিংটো একদম বহুত মজা, পিচফুল। আপোনালোকে আহিলে মাষ্ট বি বটিং কৰিব একদম। চ' গাইছ, আমি এতিয়া চানডুবিৰ পৰা ওলাই ৰাণী খামাৰ গৈ আছোঁ। অলপ মানে সময় হৈছে, কিন্তু ইমান ধুনীয়া লোকেশ্যন মানে গাঁৱৰ। এইটো চাওক না, ইফালে পথাৰ, এইটো চাইডে ধুনীয়া ধুনীয়া এখন কলৰ বাগান। ইমান ধুনীয়া লাগিছে নহয়, মানে কি ক'ম, কেমেৰাত একদম একোৱে জাষ্টিফাইড নহয়। কিন্তু এইফালে ধানবিলাক সেউজীয়া হৈ আছে। চ' গাইজ, ফাইনেলি এটা ৱাটাৰফল, ৰাণী খামাৰ ৱাটাৰফল।
myself wondering what did happen to the last 10. I ran away with my life, fast forward, never turn back again. It's kind of funny that the more we pass time, the more we need to set them rewind. And 19 was the year I had to leave you, but now I'm seeing all the signs. Is this really happening? I can't believe it's true. I'm just as surprised as you. Is this really happening? I can't be too sure, but one day I'll be yours again. তো গাইছ আমি মজা এনজয় কৰিলোঁ ৱাটাৰফলটোত আহি বৈধ গা ধুলোঁ একদম ৰাইজে ৰাতিকে মজা তো এতিয়া আমি গৈ আছোঁ আৰু উভতনি যাত্ৰা যাত্ৰাৰ লোকেল ধাবা এখনত সোমাম তাত আজি অলপ আৰু দেখতে কি পাম কিবা অকণমান খাই তাৰপিছত ডাইৰেক্ট ৰুমত তো বলক Check the mic and make sure it sound right, boys.